শিবসাগৰত বিদ্যুৎস্পৃষ্ট হৈ এজনৰ মৃত্যু। ঘৰৰ মালিকৰ ভুলৰ বাবে প্ৰাণ হেৰুৱালে এগৰাকী শ্ৰমিকে। ৰাতুল চুতীয়া নামৰ ঘৰৰ মালিকৰ ভুলে প্ৰাণ কাঢ়িলে শ্ৰমিক আব্দুল ৰফিক বৰাৰ। বিদ্যুতৰ ঘৰুৱা সংযোগত ব্যৱসায়িক কাম চলাই আহিছিল ৰাতুল চুতীয়াই। শিৱসাগৰৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক মেনেজ কৰি ঘৰুৱা সংযোগেৰে লোহাৰৰ গ্ৰিল বনাই আহিছিল ৰাতুল চুতীয়াই। মিটাৰ বক্সৰ পৰা বিদ্যুৎ সংযোগ কৰি এই দুষ্কাৰ্য কৰি আহিছিল ৰাতুল চুতীয়াই, যাৰ বাবে আজি অকাল মৃত্যুক সাৱটিলে শ্ৰমিক আব্দুল ৰফিক বৰাই। শ্ৰমিকজনৰ মৃত্যুত ক্ষোভিত ৰাইজৰ প্ৰতিবাদ। দণ্ডাধীশৰ উপস্থিতিত মৃতদেহ নিবলৈ দিয়ে ৰাইজে। ইয়াত মোৰ ৱেল্ডিঙৰ কাম কৰিছিলে আজি এসপ্তাহ হৈছে, ৱেল্ডিঙৰ কাম কৰিছিলে। তেওঁ কৰিব পাৰিম বুলি কৈছিলে, সেইকাৰণে তাক কৈছিলে। কি কাম কৰিছিলে? তেওঁ দৰ্জা খিৰিকী বনাইছিলে। ক'ৰপৰা লাইনটো লৈছিলে? লাইনটো আমাৰ ৰেগুলাৰকে লৈছিলে, ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা। মিটাৰ বক্সৰ পৰা কেবুলটো গম পায় নেকি? তেওঁ নিজে ইলেক্ট্ৰিচিটি বৰ্ডৰ মানুহ কি বুলি মাতিম বুলি তেওঁ নিজে লগাব পাৰিম বুলি কৈছিলে। নাই দিয়া, আপুনি গম পাই নাপায়? মইতো নাজানো, তেওঁ মইতো কাম ঘৰটো নহয়তো আমিতো কাৰেণ্টটো এতিয়া মানে তেওঁ কৈছে যে লগাব পাৰিম বুলি নিজে কৈছে, সেইকাৰণে নিজে লগাই কামটো কৰি আছে। তেওঁ নিজে পাৰিম বুলি ক'লে নিজে লগাই কামটো কৰিছে। মই মই তেওঁ নালাগে বুলি ক'লে মোক। লগতে মোৰ ঘৰৰ নিচেই কাষত থাকে, বেলগত লাগি আছে আব্দুল ৰফিক বৰা। তেখেত এজন পেচাত মানে ফেব্ৰিক্সৰ কাম কৰে ৱেল্ডিঙৰ। তেখেতে ইয়াত মানে মানে মানুহজনৰ লগত মিহি গগৈ, তেখেতৰ লগত মানে কথা পাতি কাম কৰিবলৈ দিলে আৰু। প্ৰায় 10 দিনমানেই হ'ল চাগে কাম কৰি আছিলে। আজি মানে তেওঁ লাইনৰ কাৰেণ্টত লাগিলে। কেনেকৈ লাগিলে? যিহেতু এডাল ফ্লেক্সিবল ৱায়াৰত দি পেলাই কাম কৰিছিলে আৰু মিটাৰৰ পৰা ডাইৰেক্ট লাইন, আৰু মানে তেওঁ কাৰেণ্টত লাগিলে, লাগি তেওঁ কেটি পৰি গ'ল, পৰি তাতে মৃত্যু হ'ল। কেতিয়া হ'ল গম নাপাওঁ। যিহেতু প্ৰায় 12:30 পৰা 1 বজাৰ ভিতৰত তেখেতৰ পৰিবাৰে ফোন কৰিছে ভাত খাবৰ কাৰণে, ঘৰলৈ যায় ভাত খাবলৈ, ফোন কৰিছে, ফোনটো ৰিচিভ কৰা নাই। থাকিলে তেনেকৈ আমি ঠিক 6:00মান বজাত আমি মানে ফটকৈ গম পালোঁ যে এনেকৈ এটা এক্সিডেণ্ট হৈছে। এক্সিডেণ্টটো মানে কাৰেণ্টত লাগিছে, আমি তেতিয়ালৈকে মৃত বুলি গম পোৱা নাছিলোঁ। লগালগে আহিল, দেখিল যে তেওঁ মৃত। কেতিয়া লাগিলে কোনো গম নাপায়, সেই হিচাপে তেওঁ মৃত্যু হ'ল। দ্বিতীয়তে মানে কি, লাইনটো তেওঁৰ যিটো লাইন একদম অবৈধ লাইন, অবৈধ লাইন মানে যিহেতু মালিকে লাইনটো মানে মিটাৰৰ চিল ব্ৰেক কৰি পেলাই ডাইৰেক্ট লাইন দিছে, যিকাৰণে মিটাৰত বিল নুঠিবৰ কাৰণে। আৰু দেখা গৈছে যে ইলেক্ট্ৰিচিটিৰ মানে লাইনটো এডাল বাঁহৰ 3টামান পোষ্ট দি পেলাই লাইনটো টানি দিছে গ'ল। তেনেকৈতো ইলেক্ট্ৰিচিটিয়ে লাইন দিব নোৱাৰে। মিহি গগৈ সেই নামত আছে লাইনটো, নহয় মালিকৰ পৰি মানে তেওঁ নামতে আছে, মিহি গগৈ নামত আছে গোটেই এইটো, তেওঁ অনাৰ মানে। শিৱসাগৰৰ পৰা মণি গগৈ, ৰিপৰ্ট খবৰ লাইভ।